সো লাষ্ট পাৰ্ট সৰু পাৰ্টটো আজি শেষ কৰি দিম এই হেৰি বি ষ্টেটিষ্টিক্স ব'ছ আইনষ্টাইন ষ্টেটিষ্টিক্সৰ সো ব'ছৰ আইডিয়া কি আছিল যে এছ এন ব'ছৰ যে আমি ফটনছ পাৰ্টিকলক গেছ বুলি ধৰি ল'ব পাৰি মানে কিয় নোৱাৰি আফটাৰ অল যদি লাইটে পাৰ্টিকলছৰ নিচিনা যদি বিহেভ কৰে তাৰ যদি এনাৰ্জিটো আছে এতিয়া মোমেণ্টামো যদি থাকে ডিৰেক্টেড এটা মোমেণ্টাম অ'কে দেন তাৰ কাৰণে আমি ষ্টেটিষ্টিক্স কৰিব পাৰি কমপ্লিটলি যেনেকুৱা বেলেগ গেছ পাৰ্টিকলছৰ কাৰণে হয় ফটনছৰ কাৰণে হ'ব কৰি ফটনক গেছ হিচাপে ধৰি লৈছে এণ্ড আমি দেখিছোঁ যে তাৰ পৰা যিটো ধৰি লৈ ষ্টেটিষ্টিক্স ফ'ল' কৰি যিটো ইকুৱেশ্যন এনাৰ্জিৰ ওলাইছে এনাৰ্জি ডেঞ্চিটি পাৰ ইউনিট ভলিউমৰ সেইটো কি আমাৰ ব্লেক বডি ৰেডিয়েশ্যনৰ লগত মিলি গৈছে ৰাইট ব্লেক বডি ৰেডিয়েশ্যন ফৰ্মুলা তাৰমানে এইটো কাম কৰে চ' ইটছ এ ফটন গেছ এতিয়া ফটন গেছ যদি ধৰি সেইটো ওলাইছে চ' গেছৰ বেলেগ প্ৰপাৰ্টিজবিলাকো থাকিব ৰাইট প্ৰেছাৰ থাকিব ৰাইট প্ৰেছাৰ থাকিব টেম্পাৰেচাৰ থাকিব এন্ট্ৰপি থাকিব এনথালপি চব কেইটা প্ৰপাৰ্টিজ থাকিব লাগে এণ্ড আমি জানো সেইকেইটা বস্তুটো আহেই ষ্টেটিষ্টিক্স কৰিলে ষ্টেটিষ্টিক্সৰ পৰা আমাৰ কি আহে ওলাই ফাৰ্ষ্ট অফ অল আমাৰ আইদাৰ ওমেগা কেলকুলেট কৰি কে এল এম ওমেগা কৰি আমি এন্ট্ৰপি এছ পাই যাম আৰু নহ'লে চিম্পলি ইণ্টাৰনেল এনাৰ্জিটো ইয়াত ডিৰেক্টলি আহি যায় টোটেল এনাৰ্জি কেলকুলেট কৰিলেই আহে চ' ই ইকুৱেল টু আমাৰ লেটছ সে এনাৰ্জি ডেন্সিটি কি চ' কি হ'ব 0 to infinity n e d e এইটো ৰাইট এনাৰ্জি ডেন্সিটি পাৰ্টিকুলাৰ নাম্বাৰ বিটুইন ইটছ ই এন ই প্লাছ ডি আৰু সেই পাৰ্টিকলছবিলাকৰ এনাৰ্জি ৰাইট ইন টাৰ্মছ অফ যদি আমি ডিৰেক্ট ফ্ৰিকুৱেঞ্চি লিখোঁ দেন এইটো কি হৈ যাব আমাৰ এই লাষ্ট দিনা যিটো প্লেংকছৰ ব্লেক বডি ৰেডিয়েশ্যনৰ ফৰ্মুলা ওলাইছিল সেইটো কি আছিল ইউ ই অৰ ইউ নিউ ডি নিউ ইকুৱেল টু কি আছিল তোমাৰ 8 পাই এইচ বাই চি কিউব ইয়াত ইনটু কি আছিল নিউ কিউব ডি নিউ ই টু দি পাৱাৰ এইচ নিউ বাই কে বি টি -1 আৰু কিবা মিচিং আছে নেকি নাই ৰাইট এইটো ডেন্সিটি আছিল কি ডেন্সিটি আছিল পাৰ ইউনিট ভলিউম আছিল চ' আমাৰ যদি এনাৰ্জি ডেন্সিটি লাগে দেন ইয়াত ভিটো লগাই দিলে হ'ল কাৰণ ই বাই ভি তো ইউ আছিল চ' ই কি হ'ব ভি আগতে কৰিছিলোঁ লাষ্ট ষ্টেপ যিটো আছিল চ' এইটো আমাৰ এনাৰ্জি ডেন্সিটি এইটোক যদি আমি ইণ্টিগ্ৰেট কৰি দিওঁ অভাৰ অল ফ্ৰিকুৱেঞ্চি দেন আমি কি পাই যাম টোটেল এনাৰ্জি পাই যাম ৰাইট চ' তাৰমানে দিছ ইজ নাথিং বাট তোমাৰ এই এনাৰ্জি ডেন্সিটি ডি নিউ ফ্ৰম 0 to infinity দিছ থিং চ' এইটো ইয়াত কৰিলে 8 পাই এইচ ভি অভাৰ চি কিউব ৰাইট এণ্ড আগৰ নিচিনা যেনেকুৱা আমি এই বস্তুটো কিবা এটা এক্স ধৰি ল'লে আমাৰ চিম্পলি অল ফাংচন অফ এক্স আহি যাব কে বি টিবিলাক বাহিৰত আহি যাব ইয়াত এটা এইচ ওলাই আহিব চ' চিম্পলি ধৰা এইচ নিউ বাই কে বি টি ইকুৱেল টু আমি এক্স ধৰি ল'লোঁ দেন ডি এক্স হ'ব আমাৰ এইচ বাই কে বি টি ডি নিউ ৰাইট চ' কি হ'ব আমাৰ ইয়াত ইয়াৰ পৰা ওলাব আমাৰ এইচ বাই কে বি টি তিনিটা ওলাব আৰু ইয়াৰ পৰা এটা ওলাব চ' এইচ বাই কে বি টি টু দি পাৱাৰ 4 সৰি উল্টা হ'ব তো
and then simply আমি এইটো x cube dx e to the power x minus 1 লিখে দেব okay so nu equal to কি kbt by hx so kbt by h চাৰিটা ওলাই আহিছে so ইয়াত থাকি যাব তোমাৰ তলত h cube হৈ যাব তেতিয়া হলে 8 pi v kb into t to the power 4 by c cube h cube and then a integration to আছে right and h by okay fine 8 pi as pi থাকিলে হল আমি অলপ সিম্পলিফাই কৰিব পাৰি h কাৰ্সৰ বাট পিছত কৰিম okay now এইটো ইন্টিগ্রেশন আমার হেই স্টাইলে কৰিব নোৱাৰি of course so we'll take another technique direct তো নহয় so আমি কি হল এইটো so আমার লাগে into integration to so okay আমার এইটো ইন্টিগ্রেশন কৰিব লাগিলে আমি এইটো টেকনিক let's do this পিছত আমি এক্সপ্লেইন কৰি আছো কি so ধৰা ইয়াত এটা পয়েন্ট ধৰা e to the power x বস্তুটো সদায় greater than equal to 1 হ'ব কিয় হ'ব কোৱাচোন e to the power x মানে ultimately e to the power h বা or e by kbt তো এইটো greater than equal to 1 হ'ব why x or minimum value 0 তার তলত তো যাব নোৱাৰে আৰু এইটো বস্তু আহে কৰ পৰা তোমাৰ সেই নাম্বাৰৰ পৰা নাম্বাৰ ডেন্সিটি সো নাম্বাৰ তো পজিটিভ হ'ব লাগিব or in fact এনাৰ্জি ডেন্সিটিও তো পজিটিভ হ'ব লাগিব এনাৰ্জি ডেন্সিটিৰ লগত এইটো কেনেকুৱা ৰিলেটেড আছে এইটো দিবাৰ সো এই বস্তুটো পজিটিভ তো হ'ব লাগিব right নহলে এনার্জি ডেন্সিটি নেগেটিভ হৈ যাব কি মানে হয় এটো so that means এইটো হদায় এইটোতকে বেছি হ'ব লাগিব নহলে নেগেটিভ হওয়ার চান্স আছে so that's why greater than equal to this and in fact এইটো greater than 1 এ হ'ব equal to কেতিয়াও নহব equal to হওয়া মানে তোমার এই বস্তুটো 0 হওয়া এই বস্তু 0 হওয়া মানে either e 0 এনার্জি absolutely 0 যেটো নহয় on our ground state energy or quantum mechanics এটা থাকে okay or t temperature to ধরা infinity হওয়া যেটো আমি কেতিয়াও না যাও so আমি আমার finite temperature তো কাম কৰি থাকিম যিমানি 10000 মিলিয়ন টেম্পারেচার হোক right so এইটো greater than 1 থাকিব in fact এইটো বস্তু মোটামুটি much greater than 1 ই থাকিব in most cases so in that case আমি এইটো যদি ধৰা e to the power x to common লৈ আহো বাহিৰত then ইয়াত 1 minus e to the power minus x হৈ যাব right in that case এই বস্তুটো যদি much greater than 1 হয় in most cases then এই বস্তুটো much less than 1 হ'ব right so at least less than 1 এইটো আমি গম পাও much বাদ দিয়া less than 1 and যদি এটো 1 তকে কম হয় then আমি এনেকুৱা বস্তু টেলাৰ এক্সপানশন কৰিব পাৰো right some 1 minus x or to the power ধৰা some n এইটো টেলাৰ এক্সপানশন আমি কেতিয়া কৰিব পাৰো x to যদি less than 1 হয় then আমাৰ তেনেকুৱা approximation possible series expansion নহলে কি হ'ব converge নহব সিরিজটো right ধৰা এইটো যদি 1 এইটো ধৰা -1 যে 1 plus x square এনেকুৱা হয়তো x যদি less than 1 নহয়
দেন এই সিরিজটো কনভার্জ হ'ব নেকি এইটো বাঢ়ি থাকিব ইনফিনিটিত যাব ৰাইট সো ইটস নট কনভাৰ্জেন্ট সো আমাৰ ইয়াত যেহেতু e to the power x is greater than 1 so e to the power minus x is less than 1 so e to the power minus x is less than 1 in that case আমি এইটো ওপৰত লৈ গৈ এইবিলাক আছে ধৰা so x cube আছে e to the power x to ওপৰত গৈ to the minus x হল আৰু এইটো 1 minus e to the power minus x or to the power minus 1 হল dx এইটো বস্তুৰ যেহেতু this is true so এইটোৰ আমি টেলাৰ এক্সপেনশন পাৰিম right and টেলাৰ এক্সপেনশন তো হৈ যাব বঢ়িয়াকে ফাইন এতিয়া কথা হল এই ফুল ইন্টিগ্ৰেশনটোৰ ভ্যালু আৰু টেলাৰ এক্সপানশন কৰিলে let's do the টেলাৰ এক্সপানশন ওকে এইবিলাক আছে পিছত লিখিম সো টেলাৰ এক্সপানশন কৰিলে আমাৰ কি হ'ব ইয়াত 1 plus e to the power minus x plus e to the power minus 2x এনেকুৱা গৈ থাকিব and then right এই যে বস্তুটো এই ভিতৰৰ বস্তুটো যে ইনফিনিট সিরিজ এই ইনফিনিটৰ সিরিজৰ টার্ম বাই টার্ম আমি 0 to infinity ইন্টিগ্রেট কৰি আছো কিন্তু কৰিলে যেটো পাম দ্যাট ইকুয়াল টু দিস বস্তুটোৰ ইন্টিগ্রেশন হ'ব কি নহব ম্যাথমেটিক্যালি এইটো এটা ডাঙৰ কোৱেশ্চন ফিজিক্সত বহুত কিতাপত বুম কে লিখি কৰি দিব বা অনলি হ'ব তেতিয়াই যদি এই অৰিজিনাল ইন্টিগ্ৰেশনটো কনভাৰ্জেন্ট হয় এন্ড এইটো কনভাৰ্জেন্ট বুলি আমি জানো একচুয়ালি কেনেকুৱা জানো ইভেন ব্ল্যাক বডি ৰেডিয়েশনৰ পৰা আমাৰ জানা আছে তুমি এই যে বস্তুটো কি বস্তু দিস পাৰ্ট এইটো কি এইটো আহিছে তোমাৰ সেই ইউ নিউ ডি নিউৰ পৰা ৰাইট জাস্ট ভলিউমটো বাদ দিলে ভলিউমটো দ্যাট ফাইনাল নাম্বাৰ ফাইনাইট নাম্বাৰ এইটোৰ প্লট কেনেকুৱা আছিল এইটো প্লট আছিল আমাৰ যেনেকুৱা ব্ল্যাক বডি ৰেডিয়েশন সিম্পলি something like this right and that a to integration eto ami kori asu just multiplied by a v nothing else right so you are just v times hoi jabo no problem ei bostu to integration mane area under this curve finite again finite কারণ এইটো রেপিডলি গৈ কনভার্জ করে রাইট এই ফালে লাস্টৰ ফালে গৈ কেনেকুৱা কনভার্জ হয় তোমালোকৰ জানা আছে এজ e to the power minus x so e to the power minus x এ x কিউবত মাৰিবই এই যে টার্মটো এটা টাইমত গৈ যে তোমাৰ এটা টাইমত গৈ যেতিয়া x বহুত লার্জ হৈ যাব at that point এইটো 1 তকে বহুত ডাঙৰ হ'ব এইটো নাই হৈ যাব হয় এইটো ওপৰত গৈ এনেকুৱা হ'ব so এই সাইডত এইটো x কিউব e to the power minus x টাইপৰ ফাংশন and e to the power minus x এ এভরিথিং অক মাৰি দিয়ে so এইটো গৈ 0 হৈ যাব ৰেপিডলি so এৰিয়া আন্ডাৰ দিস কার্ভ আমাৰ এটা কি হয় ফাইনাইট নাম্বাৰ and এইটো ইনশিওর কৰে যে তো সেম ইন্টিগ্রেশন কৰি আছো so এই ইন্টিগ্রেশনটো এটা ফাইনাইট নাম্বাৰ মানে ইন্টিগ্রেশনটো কনভার্জেন্ট এটা বস্তু and that means ভিতৰটো যদি আমি এনেকুৱা এক্সপ্যান্ড কৰি সিরিজ এক্সপেনশন তার ইন্টিগ্রেশন কৰিলে আমাৰ সেম আনসার আহিব মানে এইটো কনভার্জ হ'ব টু দিস রিজাল্ট মানে দিস ইকুয়াল টু দিস নহয় দিস সিরিজ কনভার্জেন্স টু দিস ভ্যালু ফাইনাইট ভ্যালু ওকে ম্যাথমেটিক্যালি যিমানখিনি আমি পাৰো কনসিস্টেন্ট থাকাৰ চেষ্টাটো কৰা ভাল সো এতিয়া উই ক্যান ডু দিস সো এতিয়া কৰিলে এইটো আমি সিম্পল কি কৰি দিম summation m equal to 1 to infinity e to the power minus mx লিখা যাব রাইট e to the power 1x 2x 3x আছে e to the power minus mx
এণ্ড অবভিয়াছলি এইটো যিহেতু কনভাৰ্জ হ'ব ইনফেক্ট এই প্ৰতিটা ইণ্টিগ্ৰেশ্যন কিন্তু কনভাৰ্জ কৰিব কাৰণ চোৱা এক্স কিউব আছে লগত এইটো তোমাৰ মাইনাছ এক্স এইটো মাইনাছ 2x এইটো মাইনাছ 3x সবকেইটা যিহেতু কনভাৰ্জ কৰিব এই চামটো বাহিৰত লৈ আহিলে চামটো ইণ্টিগ্ৰেশ্যনৰ ইফালে যদি লৈ আহোঁ দেন কি হৈ যাব এক্স কিউব ই টু দ্য মাইনাছ এম এক্স ডি এক্স যে দিছ ইকুৱেল টু যে দিছ ইজ অলছ' ট্ৰু কাৰণ হন এই প্ৰতিটা টাৰ্মো কনভাৰ্জ কৰে so these are all sum of finite numbers okay and as a result amar ki hobo eitu ami likhe dibo paro and eitu bostur integration মই কৈছো যে মোৰ এইটো টাইমত ক্লাছ আছে কিয় মানে কৰিব লাগে কল সো এইটো যে আমাৰ যে টেকনিক ফৰ্মুলা এটা তোমাৰ x ইকুৱেল টু টি স্কোৱাৰ সেইটো যে নহ'ব একচুৱেলি কিয় নহ'ব তুমি mx ইকুৱেল টু চাম টি স্কোৱাৰ ল'লে গম পাবা ইয়াৰ পৰা এটা টি ওলাই আহিব টি ডি টি কিন্তু ইয়াত তোমাৰ কি হ'ব 3/2 হৈ যাব 6 হৈ যাব ইয়াত ষ্টেণ্ডাৰ্ড ফৰ্ম আছে চামৰ কিন্তু তোমাৰ সেই মানে সেই ইণ্টিগ্ৰেশ্যনটো কৰিব লাগিব আগতে দেন চাম ষ্টেণ্ডাৰ্ড চ' ইণ্টিগ্ৰেশ্যন কৰোঁতে মানে আমি যে ষ্টেণ্ডাৰ্ড ইণ্টিগ্ৰেল যিটো ইউজ কৰোঁ সেইটো নহ'ব কাৰণ এক্স কিউবটো হৈ যাব তোমাৰ টি টু দি পাৱাৰ 6 আৰু এটা টি মিলি টি টু দি পাৱাৰ 7 হৈ যায় চ' অড নাম্বাৰৰ কাৰণে আমাৰ সেইটো ফৰ্মুলাটো ভেলিড নহয় আৰু এটা বেলেগ আছে গামা ফাংচনৰ সেইটো চাবা সেই ইণ্টিগ্ৰেলত মেবি মিলিব বাট এইটোৰ চিম্পল টেকনিক হ'ল আমি এইটো বহুতবাৰ কৰিছোঁ এই এমৰ ৰেচপেক্টত ডেৰিভেটিভ কৰিলে এটা এটাকে নামি আহিব তিনিবাৰ ডেৰিভেটিভ ল'লে এইটো জাষ্ট হ'ব ই টু দি পাৱাৰ মাইনাছ এম এক্সৰ ইণ্টিগ্ৰেশ্যন মানে বেচিকেলি দিছ এক্স কিউব ই টু দি পাৱাৰ মাইনাছ এম এক্স ডি এক্স এইটো আমি লিখি দিব পাৰোঁ মাইনাছ ডেল ডেল এম ৰাইট এইটো এণ্ড আকৌ এইটো বাহিৰত লৈ অহা যায় যেহেতু কনভাৰ্জেণ্ট ইণ্টিগ্ৰেল আমি কৈছোঁ চ' বেচিকেলি মাইনাছ ডেল 3 ডেল এম 3 e to the minus mx dx 0 to infinity and a integration to result is simple e to the minus mx by m কি হ'ব মাইনাছ এম তলত আহিব আৰু ওপৰত থাকিব 1 থাকিব আৰু এইটো বস্তুৰ এবাৰ ডেৰিভেটিভ ল'লে 1/m স্কোৱাৰ হ'ব সেকেন্ড ডেৰিভেটিভ ল'লে তোমাৰ বাই 3 হ'ব আৰু 2 লাষ্ট কৰিলে 2 আৰু 3 মিলি 6 হ'ব তোমাৰ চাবা চ' 6/m to the power 4 now let's do it okay কি হ'ব e to the power minus mx by minus m okay so ধৰা এইবিলাক কাটি দিলোঁ দুটা del 3 del m ৰাখিলোঁ 0 to infinity so infinity কাৰণে 0 হ'ব এইটো minus 1/m হ'ব so বাহিৰত এবাৰ মাইনাছ লৈ আহিলোঁ এবাৰ কৰিলে কি হ'ব ডেল ডেল m কৰিলে minus 1/m স্কোৱাৰ আহিব so মাইনাছে মাইনাছে আকৌ প্লাছ হৈ ডেল টু ডেল m টু 1/m স্কোৱাৰ হ'ল দেন আকৌ ডেৰিভেটিভ ল'লে -2 এটা আহিব টু দি পাৱাৰ -3 হ'ব so -2 এটা আহিব টু দি পাৱাৰ 3 হ'ব দেন আকৌ ল'লে ইয়াত কি হ'ব +6 হৈ যাব এণ্ড ইয়াত হৈ যাব 4 so 6/m to the power 4 তাৰ মানে এইটো ইণ্টিগ্ৰেশ্যনৰ ভেলিউ হ'ল 6/m to the power 4
okay, so এতিয়া তাত বহাই দিলে basically 6 by m to the power 4 and so ইয়াতে এইবিলাক বস্তু আগৰ আছে 6 এটা হোমৱৰ্কত আহিব and the sum of m to 1 over m to the power 4 এইটোৰ ভ্যালু হ'ল pi to the power 4 by 90 চেক কৰি ল'ব I think this এইটো হ'ব ৰাইট তো এইবাৰ ভালকৈ আমি হেৰি ফাইনেল আনসাৰটো লিখিম সো আমাৰ এনাৰ্জি কি হ'ব টোটাল এনাৰ্জি 8 pi v kb t to the power 4 by c cube h cube 6 এটা আছিল pi to the power 4 by 90 right okay so and pi to the power 5 ইয়াত আছে so 8 pi to the power 5 v kb t to the power 4 by 15 c cube h cube অলপ সিম্পলিফাই কৰিলে 8 আৰু ধৰা জাস্ট পাই যদি এটা লও পাই কিউব ললো সো কি হ'ব h সো ইয়াত h আৰু ইয়াত ধৰা 2 পাই কিউব কৰিলো এইটো h কাট কিউব হৈ যাব কৰিলে ইয়াত কেইটা লৈছো 8 টো আহি গল আৰু ইয়াৰ পৰা পাই কিউব সো পাই স্কয়াৰ এটা জাস্ট থাকি যাব pi square v kb t to the power 4 and তলত তোমাৰ থাকিব 15 c cube and এইটো of course so 15 h cut cube c cube pi square kb t to the power 4 into v এইটো হল আমাৰ internal energy of photon gas and মাজত আমি যেহেতু রেডিয়েশন চ্যাপ্টারটো স্কিপ কৰিছো তাত আমি রিভিজিট কৰিম নেক্সট তাত আমি একচুয়ালি প্রুফ কৰিম এটা বস্তু PV equal to 1/3 E হয় এইটো রেডিয়েশনৰ কাৰণে ট্ৰু এইটো লাগালে ইয়াৰ পৰা প্ৰেসাৰ ওলাই আহিব সবা সো ইৰ ভ্যালু ইয়াত বহাই দিলে v এটা আছে এইফালে এই v কাটি যাব সো b জাস্ট কি হ'ব p ইকুয়াল টু এই বস্তুটো উইদাউট v হৈ যাব সো p হ'ব আমাৰ তেতিয়া 45 হৈ যাব pi স্কয়ার বাই 40 pi স্কয়ার kb t to the power 4 by 45 h cut cube c cube এইটো হ'ব প্ৰেসাৰ of photon gas similarly entropy লগত relation আছে I think okay let's see E by T কিমান পাৱাৰ হয় বা maybe 4/3 or 1/3 তেনেকুৱা কিবা এটা আছে let's see yes 4/3 so ইয়াতো লগালে তোমাৰ হেৰি ওলাই এন্ট্ৰপি ওলাই আহিব সো ই আছে তাৰ এটা টিৰ পাৱাৰ কমি যাব জাস্ট সো 4/3 কি হ'ব বাকি সব থাকিব t to the power কিউব হ'ব এটো pi square v kb to the power 4 t cube by 15 h cot cube c cube h cos cube so 4 pi square v
kb to the power 4 t to the cube and 45 plus cube c cube. And যদি আমার এন্ট্রপি জানা আছে, প্রেসার জানা আছে, দেন বাকি সবকেইটা রিলেশনসবিলাক চাবা। যেনেকুৱা ধৰা h equal to e plus pv আছে, এটা এনথালপি পাম এইটোৰ পৰা। দেন কি আছে f equal to e minus ts। চ' ইয়াত ই লগাই দিম ইয়াৰ পৰা আৰু এছ আহিব ইয়াৰ পৰা। চ' এইটো এফ ওলাই যাব। জি ইকুৱেল টু কি আছিল এইচ মাইনাছ টি এছ। তো ইয়াৰ পৰা এইচ পাবা, বহাবা, এছ ইকুৱেল টু ইয়াৰ পৰা। চ' এনেকুৱা সব থাৰ্মোডাইনামিক ফাংচনছবিলাক আমাৰ ওলাই আহিব ফটোন গেছৰ কাৰণে। অ'কে, এইবিলাক নিজে নিজে কৰি ল'বা। জাষ্ট এইচত ইৰ ভেলু ইয়াৰ পৰা বহাবা, দেন প্ৰেছাৰৰ ভেলু ইয়াৰ পৰা, দেন এফতো চিমিলাৰলি ই আছে এণ্ড এছ আছে ইয়াৰ পৰা, দেন জি ইকুৱেল টু তেনেকুৱা কৰি এই তিনিটা। চ' বেচিকেলি আমাৰ ইণ্টাৰনেল এনাৰ্জি, প্ৰেছাৰ, এণ্ট্ৰপি, এনথালপি, এফ জি, স্পেচিফিকেলি কিবা আহিব এক্সামত মেবি, যিকোনো এটা ধৰা গিভছ ফাংচন কি হ'ব ফটোন গেছৰ কাৰণে। চ' মাৰ্কছৰ ওপৰত ডিপেণ্ড কৰি ডিৰেক্ট যদি 2 মাৰ্কৰ হয় দেন অফক'ৰ্ছ তোমাৰ এইটো ৰাফলি মনত ৰাখিব লাগিব। কিবা এটাতো ভালকৈ মনত ৰাখিব লাগিব, এটলিষ্ট এনাৰ্জিৰ ভেলু মনত, ইণ্টাৰনেল এনাৰ্জিৰ ভেলুটো লিখি থ'বা, যেনেকুৱা কৈছিলোঁ ষ্টাডিৰ টেবুলৰ সন্মুখত। এটলিষ্ট এইটো যদি মনত থাকে দেন বাকীকেইটাতো ইয়াৰ পৰা আহি যায়। এণ্ড এইটো ৰাফলি যেতিয়া আমি সেই চেপ্টাৰটো কৰিম বাৰ বাৰ যিটো আহিব এইটো তোমালোকৰ মনত থাকি যাব যে পি বি ইকুৱেল টু 1/3 ই হয়। কেতিয়াবা ইউ লিখে, ছেইম বস্তু, বেচিকেলি ইণ্টাৰনেল এনাৰ্জি। অ'কে, ইণ্টাৰনেল এনাৰ্জি কি, তাৰ ই যি গেছ আছে তাৰ টোটেল এনাৰ্জিটো চবকেইটা পাৰ্টিকুলাৰ এড কৰি। অ'কে, চ' ফাইন, এইটো এটলিষ্ট মনত ৰাখিবা। ডিমেনশ্যনেলি এটলিষ্ট এইটো পাৰ্ট মনত থাকি যাব, কাৰণ এইটো মনত ৰাখিবা যে কেবিটো থাকিব লাগিব, টিও থাকিব লাগিব, এণ্ড ভলিউমো থাকিব এনাৰ্জিৰ টোটেল, এণ্ড দেন তলত কনষ্টেণ্ট চি আৰু এইচ আছে। এইকেইটা কনষ্টেণ্ট যে আছে, চি আছে, লাইট আছে ইনভলভ, চি থাকিব, কোৱাণ্টাম যিহেতু এইচ থাকিব, ৰাইট। কে বি থাৰ্মোডাইনামিক্স কৰি আছোঁ, কে বি আৰু টি নহ'লে কেনেকুৱা হ'ব? আৰু কে বি আৰু টি একেলগে লাগি থাকে, কাৰণ সেইটো এনাৰ্জিৰ ইউনিট একচুৱেলি কে বি টি। এণ্ড দেন ভলিউম অফক'ৰ্ছ এটা গেছৰ ভলিউম। চ' এইবিলাক বস্তু এইকেইটা ভেলু থাকিব। চ' থাৰ্মোডাইনামিকেলি এইকেইটাৰ ডিমেনশ্যনেলি এইকেইটাৰ পাৱাৰ কেনেকুৱা হ'ব লাগিব। অ'কে, আই থিংক অ'কে লাষ্ট মেবি যিহেতু ফিনিচিং দেমে অলপ টাইম আছে, লেটছ ফিনিছ দিছ চেপ্টাৰ কমপ্লিটলি বাই ডিছকাশ্যন। এটা ডিছকাশ্যন এনে কেনভাছত মই দিছোঁ চাবা, লেটেষ্ট লিকুইড হিলিয়ামৰ। চ' এইটো যিহেতু কোৱালিটেটিভ, এইটোৰ ওপৰত এটা ক্লাছ লৈ বিশেষকৈ লাভ নাই। কোৱালিটেটিভ মানে প্ৰপাৰ্টিজবিলাকতো পাবা বা মই দিম কি কি প্ৰপাৰ্টিজ আছে, নোটছ হ'লেও হৈ যাব, বাট কি চলি আছে সেইটো তোমালোকৰ বুজিব লাগিব। এই যে ব'ছ-আইনষ্টাইন কণ্ডেনচেশ্যন আমি দেখিছোঁ, কণ্ডেনচেশ্যন বস্তুটো কি? তোমাৰ কোৱাণ্টাম ষ্টেটছ আছে, টেম্পাৰেচাৰ লোৱাৰ কৰি থাকিলে পাৰ্টিকলছ যে আছে তোমাৰ বক্সৰ, এইবিলাক কি কৰি থাকে? ৰেণ্ডম মুভমেণ্ট কৰি থাকেতো। এণ্ড ৰেণ্ডম মুভমেণ্ট মানে চাম এটা হায়াৰ এনাৰ্জি ষ্টেটত আছে, ৰাইট? লাহে লাহে আমি যেতিয়া টেম্পাৰেচাৰ লোৱাৰ কৰি বিল' টি চি কৰি দিম, কি হ'ব? এই চবকেইটা ড্ৰপ কৰি কৰি গ্ৰাউণ্ড ষ্টেটত আহি যাব। এইটো মিনিঙো কি? মানে গ্ৰাউণ্ড ষ্টেট মানে কি? গ্ৰাউণ্ড ষ্টেট যিহেতু এনাৰ্জিৰ গ্ৰাউণ্ড ষ্টেট, তাৰ কৰস্পণ্ডিং এটা ৱেভ ফাংচনতো আছে, সাই নট, ৰাইট? সেই সাই নটটো হ'ল আমাৰ গ্ৰাউণ্ড ষ্টেট ৱেভ ফাংচন। চবকেইটা পাৰ্টিকল মিলি
এটা ওয়েভ ফাংশন হয়ে যায় এন্ড দ্যাট ইজ Bose-Einstein কন্ডেনসেশন সবকেনটা লোয়েস্ট এনার্জিত নামি আহে এন্ড সব মানে এভরি পার্টিকল তোমার মিলিয়নস অফ পার্টিকলস মিলি ওয়ান ওয়েভ ফাংশন হয়ে যায় ওয়ান বিগ ওয়েভ ফাংশন মানে তোমার যদি 1 লিটার হিলিয়াম কিয় নাও কোৱাচোন হিলিয়ামো কিয় ধৰিছোঁ আমি হিলিয়ামৰ কিয় হ'ব এনেকুৱা এনি গেছেছ হিলিয়াম মানে কি আছে তাত মেইনলি দুটা ইলেক্ট্ৰন আছে হিলিয়ামত দুটা ইলেক্ট্ৰন আছে আৰু নিউক্লিয়াছ তাৰ আছে প্ৰটন এটা আছে নিউট্ৰন এটা আছে সো প্ৰটনৰ স্পিনো হাফ নিউট্ৰনৰ স্পিনো হাফ এই যে তোমাৰ গ্ৰাউণ্ড ষ্টেট যদি ধৰো তাত এটা আপ এটা ডাউন ইলেক্ট্ৰন মিলি কি হয় টোটাল স্পিন 0 হৈ যায় সো ওয়ান ইজ স্টেট মানে তাৰ এঙ্গুলার মোমেন্টামও 0 ঠিক আছে তার স্পিনও 0 কারণ দুটা ইলেক্ট্রন এটা আপ এটা ডাউন সো এই হিলিয়াম যে এটমটো এজ এ হোল এটা স্পিন 0 স্টেট হয়ে যায় তার মানে কি এইটো এটা বোজন আৰু ফাৰ্মিয়ন কি ফাৰ্মিয়নৰ যিকেইটাৰ হাফ 3/2 এনেকুৱা টাইপৰ স্পিন বোজন মানে কি 0 1 2 3 সো তোমাৰ হেৰিৰ হিলিয়াম ইজ এ বোজন যেহেতু বোজন কি হ'ব সবকেইটা হিলিয়াম পাৰ্টিকলছ Bose-Einstein ফলো কৰিব ষ্টেটিষ্টিক্স ওকে হাইড্ৰোজেনে নকৰিব কিন্তু হিলিয়ামে Bose-Einstein ষ্টেটিষ্টিক্স ফলো কৰিব এণ্ড যদি কৰে তাৰ কণ্ডেনসেশ্যন হ'ব সো সবকেইটা হিলিয়াম ড্ৰপ কৰি এনেকুৱা নিজৰ ৱেভ ফাংচনবিলাক স্প্ৰেড হৈ ধৰা এইটো এটা স্প্ৰেড হৈ আন এটাৰ লগত মিলিব আন এটাৰ লগত মিলি এটা হোল ওয়েভ ফাংশন হয়ে যাব ইভেন যদি 1 লিটার হিলিয়ামও থাকে গোটেইকেইটা পার্টিকলস মিলি ওয়ান বিগ ওয়েভ ফাংশন এজ ইফ ওয়ান পার্টিকল বুঝিছা এজ ইফ ওয়ান পার্টিকল তো তেতিয়া কি হয় যেহেতু জাস্ট ওয়ান ওয়েভ ফাংশন অল পার্টিকল মানে মিলি এটা স্টেট এইটো কিহৰ কেনেকুৱা স্টেট হৈ যায় যেতিয়া এইটো হয় বিলো টিচি যায় প্ৰতিটা হিলিয়াম এটম একেলগতে মুভ কৰে বুঝিছা এই ভাইব্রেশন নাই আৰু সো পাঁচটা হিলিয়াম যদি হয় ইয়াতে এনেকুৱা মিলি একেলগতে মুভ কৰি আছে সো যদি কৰে দেন দেয়াৰ ইজ নো ফ্ৰিকশন বা ভিস্কোসিটি কৰ পৰা আহে এটা লেয়াৰ অফ ধৰা লিকুইড আছে তাৰ ওপৰৰ আন এটা লেয়াৰ অফ লিকুইড এই দুটাৰ মাজৰ ফ্ৰিকশনৰ কাৰণে তো আমাৰ ভিস্কোসিটি আহে কারণ এটা অলপ ফাস্ট মুভ কৰি আছে এটা অলপ স্লো এই মলিকুলার এট্রাকশন দুটাৰ মাজত আহি গ'ল দেন স্লো কৰি দিল হেতুৱে তলৰটোৱে এইটো স্লো কৰি দিব তেনেকুৱা হৈ ফ্ৰিকশন আহে বা ভিস্কোসিটি আহে এতিয়া ওপৰৰ লেয়াৰ তলৰ লেয়াৰ সবকেইটা হিলিয়াম যদি গ্ৰাউণ্ড ষ্টেটত নামি আহিছে একেলগতে মিলি ওয়ান ওয়েভ ফাংশন সবে একেলগতে এক্ট কৰি আছে দেন সব লেয়াৰ এনেকুৱা যাব বুজিছা দেয়াৰ ইজ নো ৰিলেটিভ মোশন এজ ইফ সবকেইটা হিলিয়ামে মিলি মানে বন্ড একেলগতে মিলি ডিসাইড কৰিছে আমি একেলগতে মুভ কৰিম যেতিয়া কৰিম এণ্ড এনেকুৱা কৰিলে দেয়াৰ ইজ নো ফ্ৰিকশন এবসলিউটলি নো ফ্ৰিকশন অদ্ভুত কিছুমান বস্তু তেতিয়া ষ্টাৰ্ট হয় ভিডিঅ' চালে গম পাবা নৰ্মেল লিকুইড হিলিয়াম যেটো ক্ৰিটিক্যাল টেম্পাৰেচাৰ অলপ ওপৰত আছে তেতিয়া এইটো লিকুইড এটা ভাল গ্লাছৰ পটত লৈছা তুমি আছে যেতিয়া টি লেছ দেন টিসি হ'ব এইটোৰ ভিস্কোসিটি যেতিয়া নাই হৈ যাব এই গ্লাছৰ থ্ৰু দি পৰি যাব লাগি ষ্টাৰ্ট হ'ব লিকুইডটো তোমাৰ অদ্ভুত লাগিব হোৱাট ইজ গোয়িং অন এইটো হ'ল কোৱান্টাম এই যে আমাৰ সলিডিটি আছে যে কৈছিলোঁ বস্তুৰ এইটো যে মোষ্টলি যে এমটি স্পেচ মোষ্টলি পোর্স তো আছে কিন্তু পোর্স কেইটাত কি হয় এই ফ্ৰিকশনৰ কাৰণে ওয়ালৰ লগত লাগি আছে তো ওয়ালৰ বাকি সাইডৰ এইটো কি হ'ব ফাস্টাৰ গৈ আছে এইটো স্লোৱাৰ গৈ আছে দুটাৰ মাজত ভিস্কোসিটি আছে সো ৰখি দিব ওয়ালে বুজিছা এনেকুৱা পৰি আছে ধৰা এনেকুৱা পৰি আছে সো ওয়ালে এইটো লেয়াৰত এট্ৰাক্ট কৰি আছে নেক্সট লেয়াৰত এইটো লেয়াৰে এট্ৰাক্ট কৰি আছে তো এইটো ফাস্টাৰ যাব এইটো স্লোৱাৰ যাব এই ভিস্কোসিটিৰ কাৰণে স্লো হৈ যাব আটকি যাব এই গ্লাছৰ পৰা ওলাব নোৱাৰে কিন্তু এতিয়া যে মাইক্ৰো লেভেল মাইক্ৰোস্কোপিক পোর্স আছে যে গ্লাছৰ
যিহেতু ভিস্কোচিটি নাই সেইবিলাকৰ থ্ৰু দি ওলাই একদম তোমাৰ গ্লাছৰ পটত আগতে আছিল যেই ক্ৰিটিকেল টেম্পাৰেচাৰ তলত গ'ল এইটো যেতিয়া ছুপাৰ ফ্লুইড হৈ গ'ল ভিস্কোচিটি জিৰ' হৈ গ'ল এই গ্লাছৰ পটৰ তলেদি পৰি যাব তো ভিডিঅ'বিলাক চাবা মই কেইটামান ভিডিঅ' শ্বেয়াৰ কৰিছোঁ BBC ডকুমেণ্টাৰীজ মানে ইণ্টাৰেষ্টিং এনেকুৱা অদ্ভুত প্ৰপাৰ্টি ভিস্কোচিটি নাই হৈ যায় এইবিলাক ইনফেক্ট বহুত ডেন্স পাউডাৰ দি হেৰি বনাইছে তোমাৰ প্লাগ বনাইছে ধৰা এটা বস্তু আছে এনেকুৱা টিউব আছে তাত পাউডাৰ সোমাই দিছে ফাইন পাউডাৰ যাত মানে একো গেপে নাই মাইক্ৰস্কোপিক গেপ নাই তাৰ থ্ৰু দি আৰামত ওলাই আহে হেলিয়াম বুজিছা চ' তুমি ভাবিছা কিবা এটা পানীৰ পাইপৰ তলত মই কিবা আটা লগাই দিম আটা ময়দা টাইপৰ কিবা এটা তাততো পানী এনে ৰখি যায় লিকুইড হিলিয়ামৰ ৰখি যাব বাট যদি ছুপাৰ ফ্লুইড হৈ যায় মানে T<TC হৈ যায় চবকেইটা গ্ৰাউণ্ড ষ্টেটত এই ছুপাৰ ফ্লুইড যেতিয়া হ'ব ধুনীয়াকৈ ওলাই যাব অ'কে চ' সেইটো হ'ল আমাৰ লিকুইড হিলিয়াম বাট লিকুইড হিলিয়াম জাষ্ট নৰ্মেল নহয় যেতিয়া এটা লেছ দেন তোমাৰ 4 কেলভিন যেতিয়া হয় 4.1 অৰ ছামথিং তেতিয়া তোমাৰ হিলিয়ামটো লিকুইড হৈ যায় এণ্ড দেন তুমি লেছ দেন 2.17 কেলভিন যেতিয়া আহিবা তেতিয়া কি হ'ব একেলগতে চ' তোমাৰ কি হ'ব তোমাৰ লিকুইডটো নৰ্মেল লিকুইডতকৈ এতিয়া ভাইব্ৰেশ্যন যেতিয়া লয়েষ্ট হৈ যাব ওচৰত আহিব তেতিয়া লিকুইডটো হ'বই বাট জাষ্ট কাছত মানে ওচৰত আহিছে ভাইব্ৰেশ্যন ল' হৈছে মানে লিকুইড মানে ছুপাৰ ফ্লুইড নহয় তেতিয়া নৰ্মেল ফ্লুইড এইটো বেলেগ বস্তু এইটো হ'ল তাৰ এবছলিউট ন' ভাইব্ৰেশ্যন নাই একে এজনৰ লগত এনেকুৱা খুন্দা খোৱা যেতিয়া নাই তেতিয়া নাই ভিস্কোচিটি তেতিয়া ছুপাৰ ফ্লুইড হয় ইনফেক্ট ভিডিঅ' চালে গম পাবা যে ভাইব্ৰেশ্যন চলি আছে বাবলিং ভেপাৰ জাষ্ট এবাভ 2.17 কেলভিন চলি আছে 2.17ৰ তলত যে গ'ল এবছলিউট চাইলেঞ্চ আহি যায় কাৰণ সেই লিকুইড যে আছে যিমানখিনি আছে তাৰ এভৰি পাৰ্টৰ টেম্পাৰেচাৰ এবছলিউটলি ছেইম হৈ যায় কাৰণ এই গোটেই বস্তুটো ওৱান ছিংগল বডিৰ নিচিনা এক্ট কৰে এইটো পিচ এইটো পাৰ্ট বেলেগ নহয় ওৱান কমপ্লিট ৱেভ ফাংচন এই গোটেই লিকুইড এইটো পিয়ৰলি কোৱাণ্টাম এফেক্ট এটা চ' এই লিকুইডটো এটা কোৱাণ্টাম লিকুইড বুলি আমি ক'ব পাৰিম বুজিছা ক্লাছিকেল নহয় তাৰ কোৱালিটিজবিলাক তাৰ ভিস্কোচিটি ল' নহয় ভিস্কোচিটি ইজ ইকুৱেল টু 0 বুজিছা জাষ্ট ল' নহয় যে এই ভিস্কোচিটি বহুত কম এইটো ইজ ইকুৱেল টু 0 এণ্ড এইটো হয় বৌছ আইনষ্টাইন কণ্ডেনচেশ্যনৰ কাৰণে চ' আইনষ্টাইনে বৌছৰ এই ষ্টেটিষ্টিক্সটো ফটনৰ কাৰণে কৰিছিল আইনষ্টাইনে এইটো এপ্লাই কৰিছে তোমাৰ হেৰিৰ ওপৰত হিলিয়ামৰ কৰি কৈছে হিলিয়ামত এনেকুৱা হ'ব এইটো দেখা যাব যে ভিস্কোচিটি 0 হ'ব এনেকুৱা এণ্ড দেন বহুত বছৰ পিছত এক্সপেৰিমেণ্ট কৰি পোৱা গৈছে য়েছ কাৰণ তেতিয়া ইমান ল' টেম্পাৰেচাৰ এচিভ কৰা প্ৰেক্টিকেল নাছিল কৰি পোৱা গৈছে চ' এনিৱে এই ডিছকাশ্যন যিটো অ'পেন কৰিছোঁ তাত কেইটামান ভিডিঅ'জ আছে আৰু এটা লেকচাৰ নোট আছে ধুনীয়া তাত পাৰ্টিচিপেট কৰিবা তলত কমেণ্ট কৰিবা যদি কেতিয়াবা ভাল লেকচাৰ এটা বা মানে ধৰা ভিডিঅ' পাইছা লিকুইড হিলিয়ামৰ এইবিলাকৰ তাত কমেণ্টত এড কৰি দিবা ঠিক আছে দেন আমাৰ